দাদার মৃত্যুয়ে অশেষ কষ্ট দিলে নহয় দাদাৰ অবিহনে কিদৰে ৰাজ্য চলিব হনুমান ইমান অধৈৰ্য হয় তেন্তে ৰাণী আৰু অংগদক কোনে সান্তনা দিব আৰু অন্য শত্ৰুৱে আমাৰ ৰাজ্য আক্ৰমণ কৰিবলৈ সুবিধা পাব হনুমন্তই সঁচা কথাই অৱতাৰণা কৰিছে মহাৰাজৰ মৃত্যু হ'ল বুলি আমি অলপো দুৰ্বল হোৱাটো উচিত নহ'ব পিতৃ মৃত্যুৰ পাছত মাতৃ বহুতো ভাগি পৰিছে তেওঁ কিদৰে সান্তনা দিওঁ মই একো ভাবিয়ে পোৱা তাৰ উপৰিও কিয় জানো মোৰ মনে কয় মোৰ পিতা মোৰ কাষলৈ আকৌ ঘূৰি আহিব বিশ্বাসঘাতক ৰুদ্ৰিক ভাতৃ দুহিজুৰ আচাৰ মোক মৰিবলৈ তই গাতৰ মুখত ঠেলি আহিছ মোৰ জীৱন দে তই কিষ্কিন্ধাৰ অৰ্জন কৰিছে ক্ষমতাৰ লোভত ভাতৃ স্নেহ দিলি বিসৰ্জন আৰু হেৰ কবিগণ তহঁতিও সুগ্ৰীৱৰ লগত মিলি মোক মৰিবলৈ দিলি আৰু তহঁত সকলোকে বধ কৰি মই বিদ্ৰোহৰ ৰং বলিয়াৰ পিতা খুৰা একো ভুল কৰা নাই পিতা তেওঁতো তোমাৰ দুখত নিজেই ভাগি পৰিছে তাৰ উপৰিও তোমাক পুনৰ পাই মই নিজকে ভাগ্যৱান বুলি ভাবিছো তই এতিয়াও সৰু হৈ আছ বাচা এইবোৰ ঘৰিয়ালৰ চকুলোৰে বালি বিলৈ পেলাব নোৱাৰে ইটোৰ খুৰা নহয় ই মোৰ ভাতৃ নহয় ই এটা প্ৰকাণ্ড কাল সৰ্পহে অপৰাধ ক্ষমা কৰা দাদা গত মুখ দেখি বগা ৰক্ত তোমাৰ মৃত্যু হোৱা বুলি ভাবিলো আৰু সেই অসুৰে পুনৰ আক্ৰমণ কৰা বয়স গত মুখত শিল দি আহিছিল সপোনতো তোমাক মৃত্যু বধ কৰা নাই কদাপি তুমি মোৰ মৰমৰ দাদা তোমাৰ অবিহনে এই জিংখাখন খালী হৈ থকাৰ বাবে ৰাজদণ্ড হাতত তুলি লৈছিলো দাদা মোক ক্ষমা কৰা দাদা তুমি পুনৰ ৰাজকাৰ্য পালন কৰা সঁচা কথা কবিৰাজ সুগ্ৰীৱে কোনো ভুল কৰা নাই তুমি তেওঁক ক্ষমা কৰা মিছলীয়া হনুমান তপতীয়া সুগ্ৰীৱ তহঁতৰ চলাই কথা নালাগে নগলাবো অনাকে হিংসাখন পাম বুলি তই এই কাৰ্যত লিপ্ত হলি এতিয়া বালিৰ ভয়ত শৰণ গেলা হৈছ সুগ্ৰীৱ দিলো মই তোক নিৰ্বাসন মোক নিৰ্বাসন নিদিব দাদা চৰণত ধৰি কাকতি কৰিছো মোক নিৰ্বাসন নিদিব তোমাৰ অবিহনে মই কিদৰে থাকিম দাদা কিদৰে থাকিম কিয় মোৰ মৃত্যু বাঞ্ছা কৰি কি তই তেনেকৈ থাকি ভবা নাছিলি কৰোণ কণ্ঠেৰে বলি হৃদয় পেলাব নোৱাৰে দাৰ্ভিক বলিৰাজ বিনালুখে নহয় অহংকাৰত মত্ত হৈ হিতাহিত জ্ঞান হৰুৱাই অন্যায়ভাৱে আমাক ৰাজ্যৰ পৰা বাহিৰ কৰিছ এদিন নহয়
কিশকিন্ধাৰ সিংহাসন সুগ্ৰীৱক মই অৰ্পণ কৰিমেই কৰিম। মূৰ্খ কিয়